Assam Tetor documents verification hoy Abuni as an Hiko Sape Nizuki Laf Coribole Joaragote, Apuni Coribolagibo Doponar, Homosto documents can verification are a verification to Hobo district wise hoy. Verification about district wise, district or Zibilag head office assay, but district or SSA office, Horboiker Zibilag office, ba director of elementary education or Zibilag office. লগতে অর্থাৎ শিক্ষালয় শিক্ষাখণ্ডৰ লগত জড়িত জিবিলাক অফিস এসএসএ হওক বা ডিডব্লিউ হেই অফিসত ডিস্ট্রিক্ট ওয়াইজ হ'ব আপোনাৰ ডকুমেন্ট ভেৰিফিকেচন হয় আৰু এই ডকুমেন্ট ভেৰিফিকেচনত আপুনি নিজৰ লগত কি কি ডকুমেন্টছ লৈ যাব লাগিব হেই লিষ্টখন আমি এবাৰ চাইলো গতিকে বলক আপুনি ডকুমেন্ট ভেৰিফিকেচনৰ দিনাখন আপোনাৰ জিবিলাক অৰিজিনেল ডকুমেন্ট আছে পছবতে ক'ব গ'লে আপোনাৰ ক্লাস 10 ৰ মেট্ৰিকৰ যিখন এডমিট হয় লগতে মেট্ৰিকৰ মাৰ্কশিট মেট্ৰিক পৰীক্ষাৰ সাৰ্টিফিকেট এই লগত লৈ যাব লাগিব আৰু ইয়াৰ পিছতে আপোনাৰ হাই সেকেন্ডাৰী ক্লাস 12 ৰ মাৰ্কশিট আৰু সাৰ্টিফিকেট লগত নিব লাগিব ইয়াৰ পিছতে আপোনাৰ যোনটো প্ৰফেচনেল কোৱালিফিকেচন আছে ডিএলটি হওক বা বিএডি হওক তাৰ মাৰ্কশিট আৰু সাৰ্টিফিকেট লগত নিব লাগিব ইয়াৰ পিছতে সকলোতকৈ ইম্পৰ্টেণ্ট আপোনাৰ কাষ্ট সাৰ্টিফিকেট আপুনি জেনেৰেল নে ওবিসি নে যেটো আপোনাৰ কাষ্ট সাৰ্টিফিকেট হয় সেইখন আপুনি লগত লৈ যাব লাগিব ইয়াৰ পিছতে আপোনাৰ যদি গ্ৰেজুৱেচন আছে ডিগ্ৰী আছে যেটো এলপি ক্ষেত্ৰত গ্ৰেজুৱেচনৰ মাৰ্কসটো যোগ নকৰে তথাপিও আপুনি গ্ৰেজুৱেচন খন লগত যদি আছে আপোনাৰ তেন্তে আপোনাৰ গ্ৰেজুৱেচন সাৰ্টিফিকেট আৰু মাৰ্কশিটখন লগত লৈ যাব লাগিব ইউপি কাৰণে তো নিব লাগিবই ইয়াৰ পিছতে আপোনাৰ এনসিসি যদি আছে হয় এইখিনতে মই ক'ব বিচাৰিম যে আপুনি যদি এনসিসি সি সাৰ্টিফিকেট আছে তেন্তে আপুনি 10 নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ব ইয়াত লিখিছে যে 10 মাৰ্কস ফৰ এনসিসি সি সাৰ্টিফিকেট এণ্ড 5 মাৰ্কস ফৰ ইফ বি সাৰ্টিফিকেট হোল্ডাৰ গতিকে এনসিসি থাকিলে অলপ প্ৰেফাৰেন্সটো বেছি পাব অৰ্থাৎ আপুনি মাৰ্কস বেছি পাব হয় এনসিসি সাৰ্টিফিকেটৰ কাৰণে 10 মাৰ্কস আৰু বি কাৰণে 5 মাৰ্কস ইয়াৰ উপৰিও আপোনাৰ যদি কিবা স্পোৰ্টস সাৰ্টিফিকেট আছে হয় 10 মাৰ্কস ফৰ পাৰ্টিসিপেশন ইন স্পোৰ্টস এট ন্যাশনাল লেভেল ৰিপ্ৰেজেন্টিং আসাম আপুনি যদি ষ্টেটখনক ৰিপ্ৰেজেন্ট কৰি যদি ক'বাত আপুনি ডিস্ট্ৰিক্ট লেভেল বা স্টেট লেভেলক আপুনি ৰিপ্ৰেজেন্ট কৰি যদি স্পোৰ্টস সাৰ্টিফিকেট আপুনি পাইছে তেন্তে তাৰবে আপোনাৰ 10 মাৰ্কস যোগ হ'ব ইয়াৰ উপৰি কিছু ক্ষেত্ৰত দেখা যায় যে 10 মাৰ্কস ফৰ এচিভমেন্ট ইন ফাইন আৰ্টছ এণ্ড কালচাৰেল এক্টিভিটিজ ৰিপ্ৰেজেন্টিং দ্য ষ্টেট অফিচিয়েলি এট নেশ্যনেল লেভেল যদি আপুনি নেশ্যনেল লেভেলক যদি আপুনি ৰিপ্ৰেজেন্ট কৰিছে ফাইন আৰ্টে হওক বা কালচাৰেল এক্টিভিটিজ যদি আপুনি কিবা এচিভমেন্ট যদি লাভ কৰিছে তেন্তে তাৰ কাৰণে আপোনাক 10 মাৰ্কস এটা কেতিয়াবা দেখা যায় যে এড কৰা হয় গতিকে মেইনলি স্পোৰ্টস সাৰ্টিফিকেট বা যদি ন্যাশনাল লেভেলৰ কালচাৰাল সাৰ্টিফিকেট আৰু এনসিসি বি আৰু সি সাৰ্টিফিকেটৰ কাৰণে 2-1 নম্বৰ 5 বা 10 নম্বৰ বেছিকৈ যোগ কৰা হয় ইয়াৰ পিছতে ক'ব গ'লে আপোনাৰ যোনটো মেইন বস্তু হয় টেটে হোক বা সেন্ট্ৰাল টেটৰ যোনটো টেটৰ বা সি টেটৰ যোনটো মার্কশিট বা সার্টিফিকেট আপুনি লগত এটো নিব লাগিব যেটো কথা হয়তো মই আপোনাক ক'ব নালাগে আপোনালোকে নিশ্চয় জানে ইয়াৰ পিছতে ক'ব গ'লে এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ ইয়েস এমপ্লয়মেন্ট যোনটো এক্সচেঞ্জ নাম্বাৰ হয় এক্সচেঞ্জৰ যে নাম ভৰাব লগাই গতিকে এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো আপোনাৰ প্ৰয়োজন হ'ব হয় এমপ্লয়মেন্ট এক্সচেঞ্জ যদি আপুনি বৰ্তমানলৈকে নাম ভৰোৱা নাই তেন্তে আপোনাৰ ডিস্ট্ৰিক্টৰ এক্সচেঞ্জ অফিচত গৈ আপুনি আপোনাৰ নামটো ভৰাই লওক এক্সচেঞ্জত আপোনাৰ নামটো ভৰাই লওক গতিকে ইমানেই আছিল আজি ভিডিঅ'টো কেনেকৈ পালে জনাব আৰু এইখিনিতে মই ক'ব বিচাৰিম যে অতি সোনকালে আমাৰ অসম চৰকাৰে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব তাৰ কাৰণে প্ৰথম হ'ব আপোনাৰ অনলাইন এপ্লিকেশ্যন আপুনি চাকৰি আবেদন কৰিব লাগিব অনলাইন তাৰপৰা আপোনাৰ ডকুমেন্ট ভেৰিফিকেশ্যন হ'ব তাৰপৰা আপোনাৰ প্ৰফেচনেল মেৰিট লিষ্ট ওলাব তাৰপৰা আপোনাৰ অৰিজিনেল যোনটো ফাইনেল মেৰিট লিষ্ট ওলাব আৰু সেই মেৰিট লিষ্টৰ পিছতে আপোনালৈ আহিব কলিং লেটাৰ আৰু বা এপইণ্টমেণ্ট আৰু এইবাৰ আমাৰ অসমত টোটাল 34000 প্লাস ক্যান্ডিডেট উত্তীৰ্ণ হ'ল কিন্তু আপোনালোকে চিন্তা নকৰিব যে হে 34000 ৰ মিনিমাম বা ম্যাক্সিমাম 4 বা 3000 ক্যান্ডিডেট এপিয়াৰিং ক্যান্ডিডেট যিসকল বৰ্তমান ফাৰ্স্ট সেম থাৰ্ড সেম বা ফোৰ্থ সেমত পঢ়ি আছে কিন্তু এদিকে সাৰ্টিফিকেট পাবলে সক্ষম হোৱা নাই গতিকে তেওলোকে যদি এই হব আগন্তুক তেওলোকে আগন্তুক দুই মাহতে হবলগা যন্ত্র নিযুক্তি প্রক্রিয়া হয় তাত তেওলোকে অংকগ্রহণ কৰিব নোৱাৰিব তাত তেওলোকে আবেদন কৰিব নোৱাৰিব কাৰণ যেহেতু তেওলোকে বৰ্তমান পঢ়ি আছে তেওলোক বৰ্তমান এপিয়াৰিং ক্যান্ডিডেট হয় বৰ্তমান আমাৰ অসমৰ 34000 ক্যান্ডিডেটৰ প্ৰায় 4500 ক্যান্ডিডেটে এপিয়াৰিং ক্যান্ডিডেট বুলি এটা ধাৰণা কৰিব পাৰি গতিকে যিসকলে বৰ্তমান উত্তীৰ্ণ হল তেওঁলোকৰ কাৰণে কংগ্ৰেচুলেচন আৰু আপোনালোকে অতি সোনকালে যেতিয়া আপোনাৰ জবটো পাবলৈ সক্ষম হয় তাৰ কাৰণে অল দ্য বেষ্ট উইচ ইউ ভেৰি গুড লাক থ্যাংক ইউ সাবস্ক্ৰাইব কৰি দিব চেনেলটো ধন্যবাদ